পালোহি আৰু ভিডিওটো ষ্টাৰ্ট কৰিমকে কৰিবলৈ থাকি গ'ল এতিয়া পাবৰ সময়ত কৰিছোঁ আমি আহি আছোঁ জি লাগবা ঘৰ দুইজনী আৰামছে বহি লৈছোঁ বিগ সাইডে এয়া ছোৱালী খুলে এতিয়া গোটেই ৰাস্তাটো নুখুলে এতিয়া খুইছে পাবৰ হলত দিতে মাছ পালে খেলত কালি আৰু ভিডিঅ' নকৰিলোঁ আজি পিছদিনা আমি আহি পালোহি বাইদেউ ঘৰ শিৱসাগৰত আজি মানুহ বাৰ্থডে সেয়া তাতে আহিলোঁ এয়া বাৰ্থডে গালে পুৰা ডেকৰেশ্যন তুমি বেলেগ ডেকৰেশ্যন কৰিছা ন মোমায়েক আৰু ভাগিনীয়েক পুৰা লাগি গৈছে বেলুনখিনি নুফুলিলে গোটেই পেকেটটোৱে ফুটা থাকি আহিলে সেইকাৰণে এইখিনি ধেদিয়া কৰি আছে ফটো শ্বুটত বিজি এয়া ফটো মৰা মানুহ এয়া বাৰ্থডে গাল পজ বাৰ্থডে কালি কৰিব নাপায় বুলি কৈ দিয়া আজি মই ৰাণী অ' এয়া হয়